খুব কম বয়সৰ পৰাই মই কাম কৰিবলৈ আৰম্ভ কৰিছিলোঁ। এদিন মোৰ অফিচৰ ছাৰে ছুটীৰ পাছত বিশেষ প্ৰশিক্ষণৰ কথা ক'লে আৰু মোক লগত লৈ হোটেল এখনলৈ লৈ গ'ল। আমি হোটেলৰ কোঠা পাওঁতে ছাৰ ফ্ৰেছ হ'বলৈ বাথৰুমলৈ গ'ল, কিন্তু বাথৰুমৰ পৰা ওলাই আহোঁতে তেওঁক দেখি মই আচৰিত হ'লোঁ, কাৰণ তেওঁ মোক নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ কাহিনীটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ নাম মীৰা আৰু মই কলেজৰ শেষ বৰ্ষত পঢ়ি আছিলোঁ। সেই সময়ত আমাৰ কলেজত স্বপ্না সেৱা নামৰ এটা সংস্থাই গছপুলি ৰোপণৰ অভিযান চলাই আছিল। আমাৰ কলেজলৈ আহিছিল সংগঠনৰ কেইজনমান প্ৰতিনিধি। যিহেতু আমি কলেজৰ শেষ বৰ্ষত আছিলোঁ, সেয়েহে অধ্যক্ষই সেই প্ৰতিনিধিসকলৰ লগত আমাক গছ ৰোপণ কৰিবলৈ পঠিয়াই দিলে। গছপুলি ৰোপণ কৰি থাকোঁতে সংগঠনটোৰ এজন প্ৰতিনিধিক লগ পালোঁ, যাৰ নাম আছিল অমৰ। গছ ৰোওঁতেই কোনোবাই আঘাত পালে মই লগে লগে সহায় কৰিছিলোঁ। মোৰ এই স্বভাৱটো অমৰৰ চকুত পৰিছিল। তেওঁ মোক কাৰ্ড এখন দি ক'লে, কেইমাহমানৰ পিছত আপোনাৰ কলেজ শেষ হ'ব, কলেজ শেষ হ'লে ইচ্ছা কৰিলে মোৰ লগত কাম কৰিব পাৰিব। আপোনাৰ স্বভাৱটো বৰ ভাল আৰু আৰ্তজনক সহায় কৰিবলৈ আপুনি বৰ আগ্ৰহী, আপোনাৰ লগত একেলগে কাম কৰি ভাল লাগিব। অমৰে মোৰ স্বভাৱটো ঠিক চিনাক্ত কৰিছিল। মই সমাজ সেৱাৰ প্ৰতি বৰ আগ্ৰহী আছিলোঁ আৰু সেই কাৰ্ডখন কলেজ শেষ কৰাৰ দুই মাহৰ পিছত ব্যৱহাৰ কৰিছিলোঁ। মোৰ চাকৰিৰ বিশেষ কোনো প্ৰয়োজন নাছিল, কাৰণ কলেজ মোৰ শেষ হোৱাৰ লগে লগে দেউতাই মোক কৈছিল যে তুমি যি কৰিব মন যাই কৰিব পাৰা, টকা উপাৰ্জনৰ কোনো বাধ্যতা নাছিল, কাৰণ দেউতাৰ কাপোৰৰ ব্যৱসায় ভালেই চলি আছিল। মা দেউতাৰ একমাত্ৰ ছোৱালী আছিলোঁ, দেউতাই মোক সম্পূৰ্ণ স্বাধীনতা দিছিল। সমাজ সেৱাৰ প্ৰতি আকৰ্ষিত হৈ মই আন ঠাইত চাকৰি বিচাৰি ফুৰাৰ সলনি প্ৰথমে অমৰক ফোন কৰিলোঁ। সমাজ সেৱাৰ প্ৰতি সকলোৱে আগ্ৰহী নহয় বাবে সংগঠনটোত কাম কৰা লোকৰ সংখ্যা খুব কম। অমৰে লগে লগে মোক তেওঁৰ অফিচলৈ মাতিলে। তাত অমৰ আছিল মুৰব্বী আৰু ল'ৰা ছোৱালী উভয়ে প্ৰতিষ্ঠানটোত কাম কৰিছিল। অফিচত বহাৰ লগে লগে তেওঁ মোক ক'লে, আমি যিকোনো সময়তে কোনো গাঁৱলৈ যাবলগীয়া হ'ব পাৰে বা জৰুৰীকালীন অৱস্থা হ'ব পাৰে, ইয়াৰ বাবে আমি সদায় সাজু থাকিব লাগিব। আমি কিছুমান সংগঠনৰ পৰা ধন পাওঁ, যাৰ পৰা আপোনাক প্ৰতিমাহে 7,000 টকা দিয়া হ'ব। মই ক'লোঁ, অমৰ ছাৰ, মই দৰমহা পাওঁ বা নাপাওঁ একো কথা নহয়, মই ইয়ালৈ টকাৰ বাবে নহয় নিজৰ সন্তুষ্টিৰ বাবেই কাম কৰিবলৈ আহিছোঁ। অমৰে মোক হাত মিলাই আদৰিলে। সেইদিনাৰ পৰাই মই তাত কাম আৰম্ভ কৰিলোঁ। প্ৰথম মাহত অমৰে মোক বহু ঠাইলৈ লৈ গ'ল, কেতিয়াবা অনাথ আশ্ৰমৰ বাবে চান্দা সংগ্ৰহ কৰিবলৈ, কেতিয়াবা পাহাৰত বসবাস কৰা লোকসকলক সহায় কৰিবলৈ। যোৱা এমাহ ধৰি মই অমৰৰ লগত বহু বেলেগ বেলেগ ঠাইলৈ গৈ আছিলোঁ। এমাহৰ পাছত মই অমৰৰ আচৰণৰ পৰিৱৰ্তন অনুভৱ কৰিবলৈ ধৰিলোঁ। তেওঁ মোৰ বহু কাষ চাপি আহিবলৈ ধৰিলে আৰু মোক জোৰ দি ক'লে যে মই তেওঁৰ লগত কেইদিনমানৰ বাবে ফুৰিবলৈ যাব লাগে। মই কোনো পুৰুষ মানুহ এজনৰ লগত ক'লৈকৈ যাবলৈ সাজু নাছিলোঁ। এদিন মই অফিচত বহি থাকোঁতে দেখিলোঁ মোৰ কলেজৰ বান্ধৱী ৰীণা তালৈ আহিছে। তাই বহুত সলনি হৈছিল। তাই দামী দামী কাপোৰ কানি, গহনা আৰু তাইৰ লাইফষ্টাইল দেখি মই আচৰিত হৈ পৰিলোঁ। সাধাৰণ পৰিয়ালৰ ছোৱালী আছিল ৰীণা। আগতে মাকে সৰু সৰু কাম কৰি জীৱিকা উপাৰ্জন কৰিছিল। অমৰৰ কেবিনৰ পৰা ৰীণা ওলাই আহোঁতে মই গৈ তাইক সন্মুখত থিয় হ'লোঁ আৰু তাইক সুধিলোঁ, ৰীণা, কলেজ শেষ হোৱাৰ মাত্ৰ দুমাহ হ'ল, ইয়াত কিমান দিনৰ পৰা কাম কৰি আছা? মই জইন কৰাৰ মাত্ৰ 10 দিনৰ আগতে তাই এই সংগঠনত যোগদান কৰা বুলি ৰীণাই ক'লে। তাই ক'লে, এই সংগঠনটোৰ বাবেই মোৰ এটা ভাল জীৱন হৈছে। ইয়াত কাম কৰাৰ পিছৰে পৰা মই ভাল টকা উপাৰ্জন কৰি আহিছোঁ। মোক দেখি তুমি নিশ্চয় বুজি পাইছা, মই শুনিছিলোঁ যে সংগঠনত কাম কৰা সদায় কঠিন আৰু তাত কাম কৰা মানুহবোৰ টকা উপাৰ্জনৰ ক্ষেত্ৰত পিছ পৰি থাকে। অৱশ্যে অমৰৰ এই স্বপ্না সেৱা সংস্থাটোৰ কথা বেলেগ আছিল। মই বুজিব পৰা নাছিলোঁ যে এই সংগঠনত কাম কৰা মানুহবোৰৰ জীৱন কেনেকৈ ইমান ভাল হৈ আহিছে, তাত কাম কৰা ছোৱালীবোৰ কেনেকৈ ইমান সোনকালে ধনী হৈছিল, সেই কথা জানিবলৈ মোৰ কৌতূহল বাঢ়ি গৈছিল। ৰীণাৰ কথাৰ পৰা স্পষ্ট হৈ পৰিছিল যে তাই কেৱল এই সংগঠনত কাম কৰিছিল আৰু আন কলৈকো যোৱা নাছিল। সংগঠনটো
কামৰ লগত জড়িত হৈ এমাহ চহৰৰ বাহিৰলৈ গৈ তাত ভাল টকা উপাৰ্জন কৰা বুলি ৰীণাই কয়। তাই মোক ক'লে, তুমিও ওলাই গৈ এবাৰ চাবা, তুমিও ভাল উপাৰ্জন কৰিবা। ৰীণাৰ পৰামৰ্শ অনুসৰণ কৰি মই মোৰ কামবোৰ সম্পূৰ্ণ মনোযোগেৰে কৰিলোঁ। যোৱা 15 দিন মোৰ কোনো বিশেষ কাম নাছিল। প্ৰতিদিনে কোনোবা নহয় কোনোবা এজন ব্যক্তিয়ে সংগঠন কামৰ বাবে আহিছিল। অমৰ ছাৰে সিহঁতৰ লগত কোনোবা ছোৱালীক পঠাইছিল। মোৰ কাম নাছিল আৰু গোটেই দিনটো এনেই বহি আছিলোঁ। এদিন মই অমৰ ছাৰক প্ৰশ্ন কৰিবলৈ ধৰিলোঁ। মই ক'লোঁ, ছাৰ, যোৱা 15 দিন ধৰি মই এনেই বহি আছোঁ, কিয় আপুনি মোক কোনো কাম নিদিয়ে? কিছুমান ছোৱালীয়ে বাৰে বাৰে কাম পাইছে, মই ইয়াত একো কাম নকৰাকৈ বহি আছোঁ, মোকো ক'ৰবালৈ পঠিয়ালে ভাল হ'ব। যদি মোক কোনো কাম নিদিয়ে তেন্তে মই এই প্ৰতিষ্ঠানটো এৰিব লাগিব। তেতিয়া অমৰ ছাৰে মোৰ কান্ধত ধৰি তেওঁৰ কেবিনলৈ লৈ গ'ল। কেবিনত সোমোৱাৰ লগে লগে মোক চকীখনত বহিবলৈ দিলে আৰু নিজে টেবুলত বহিল। তেওঁ ক'লে, মীৰা, যদি প্ৰতিদিনে সমাজসেৱা কৰিব লাগে তেন্তে আপোনাৰ উপযুক্ত প্ৰশিক্ষণৰ প্ৰয়োজন হ'ব। আপুনি এতিয়াও আপোনাৰ কামত সম্পূৰ্ণ পাৰ্গত নহয়। সঁচাকৈ যদি আপোনাৰ কাম কৰিবলৈ মন যায় আৰু টকা উপাৰ্জন কৰিব বিচাৰে তেন্তে মোৰ পৰা ট্ৰেইনিং ল'ব লাগিব। মই তেওঁৰ কথাত মান্তি হ'লোঁ। তেওঁ ক'লে, ঠিক আছে, আজি সন্ধিয়া ঘৰলৈ নাযাব আৰু মোৰ লগত আহিব। অফিচ শেষ হোৱাৰ পাছত মই ঘৰলৈ যোৱাতকৈ অমৰ ছাৰৰ লগত যাম বুলি ঠিৰাং কৰিলোঁ। তেওঁ ক'লে, আমি ক'লৈ যাব লাগে মই পিছত ক'ম। মই ঘৰত ক'লোঁ যে ঘৰলৈ অহাত পলম হ'ব, যাতে মায়ে বাৰে বাৰে ফোন নকৰে। আমি গৈ থাকোঁতে বাটত তেওঁ বহু দুখীয়া জুপুৰি দেখুৱাইছিল যদিও, কিন্তু অৱশেষত আমি এখন হোটেল পালোঁগৈ। হোটেল পোৱাৰ লগে লগে অমৰ ছাৰক সুধিলোঁ যে ইয়াত আমাক সমাজ সেৱাৰ কি প্ৰশিক্ষণ দিয়া হ'ব। অমৰ ছাৰে ক'ম বুলি কৈ মোক হোটেলৰ কোঠালৈ লৈ গ'ল। কোঠাটোত সোমোৱাৰ লগে লগে তেওঁ টাইটো ঢিলা কৰি মোক সদায়ৰ দৰে কথা পাতিবলৈ ধৰিলে। তেওঁ ক'লে, মীৰা, তুমি বৰ স্মাৰ্ট। কিছু প্ৰশিক্ষণৰ পিছত তুমিও মোৰ স্তৰত কাম কৰিবলৈ আৰম্ভ কৰিবা। মই সুধিলোঁ, ছাৰ, আমি ইয়ালৈ কি প্ৰশিক্ষণলৈ আহিছোঁ? প্ৰশ্নটো সোধাৰ লগে লগে অমৰ ছাৰে শান্ত হৈ আহি মোৰ ওচৰতে বহিল। মোক পানীৰ বটল এটা দিলে আৰু ক'লে, পানী অলপ খাই সতেজ হোৱা, তুমি সতেজ হ'লেহে মই তোমাক প্ৰশিক্ষণ দিব পাৰিম। তেওঁৰ কথাবোৰত মই অস্বস্তিকৰ অনুভৱ কৰিছিলোঁ। মই ক'লোঁ, মোৰ ইয়াত ভাল লগা নাই, ইয়াৰ পৰা ওলাই যাম। যদি মোক কিবা ট্ৰেইনিং দিব বিচাৰে তেন্তে অফিচৰ সময়ত দিব। মই উঠিবলৈ চেষ্টা কৰাৰ লগে লগে অমৰ ছাৰে মোক হাতত ধৰি ক'লে, ইমান খিংখিঙীয়া হোৱাটো ঠিক নহয়। মই তেওঁৰ উদ্দেশ্য বুজি পালোঁ আৰু মই তেওঁৰ হাতখন জোকাৰি হোটেলৰ পৰা ওলাই গ'লোঁ। মই সিদ্ধান্ত লৈছোঁ যে এতিয়াৰ পৰা মই এই সংগঠনত কাম নকৰোঁ। পিছদিনা মই অফিচলৈ নাযাওঁ বুলি সিদ্ধান্ত লৈছিলোঁ। মায়ে আজি অফিচলৈ কিয় নাযাওঁ বুলি সুধিলে। মই মাক ক'লোঁ যে মই কেইদিনমানৰ বাবে ছুটি লৈছোঁ। তাৰ পাছত আৰু 3 দিন পাৰ হৈ গ'ল আৰু মই ঘৰতে থাকিলোঁ। অমৰ ছাৰৰ ফোন কল বাৰে বাৰে আহি আছিল। মই তেওঁৰ নম্বৰটো ব্লক কৰিলোঁ, তথাপিও তেওঁ শ শ মেছেজ পঠালে। মোৰ মোবাইলত তেওঁৰ ক্ষমা বিচৰা মেছেজবোৰ অবিৰাম আহি আছিল। মই মনতে সিদ্ধান্ত লৈছিলোঁ যে মই আৰু কেতিয়াও অমৰ ছাৰৰ লগত কথা নাপাতোঁ। কিন্তু পিছৰ কেইদিনমানৰ ভিতৰত এনেকুৱা এটা ঘটনা ঘটিল যিটো আমি কেতিয়াও কল্পনাও কৰা নাছিলোঁ। সেইদিনাও প্ৰতিদিনৰ দৰেই দেউতা নিজৰ দোকানলৈ গ'ল। দেউতাই ৰাতিপুৱা 8:30 বজাত ঘৰৰ পৰা ওলাই ঠিক 10 বজাত দোকান পায়। সেইদিনা দোকান পোৱাৰ লগে লগে ঘৰলৈ দেউতাৰ ফোন আহিল। মাক দেউতাই কি কৈছিল মই নাজানো, কিন্তু দেউতাৰ ফোনটো ৰিচিভ কৰাৰ লগে লগে মাৰ চকুৰ পৰা চকুলো বৈ আহিবলৈ ধৰিলে। মাৰ হাতৰ পৰা ফোনটো লৈ তাৰপিছত গম পালোঁ যে দেউতাৰ দোকানখন পৌৰসভাই ভাঙি পেলাইছে। দেউতাই লাখ লাখ টকা খৰচ কৰি দোকানখন সাজি দিয়া ঠাইখন যে বেদখলৰ অঞ্চলত আছে সেই কথা তেওঁলোকৰ কোনো ধাৰণা নাছিল। যিজন ব্যক্তিৰ পৰা দেউতাই ঠাইখন ক্ৰয় কৰিছিল তেওঁ ভুৱা নথি পত্ৰ বনাই দেউতাক বিক্ৰী কৰিছিল। দেউতাই 12 বছৰ সেই ঠাইত দোকান এখন চলাইছিল, কিন্তু 12 বছৰৰ পাছত পৌৰসভাৰ দৃষ্টিত বেদখল হৈ পৰিল। দেউতাই একো ভুল কৰা নাছিল যদিও তেওঁক প্ৰতাৰণা কৰা হৈছিল। সেই সময়ত আমি কৰিব পৰা একো নাছিল কাৰণ ঠাইখন বিক্ৰী কৰা মানুহজন আৰু উপলব্ধ নাছিল। পৌৰসভাই দেউতাক 14 লাখ টকাৰ জৰিমনা বিহিলে। যদি দেউতাই জৰিমনা নিদিয়ে তেন্তে তেওঁক 7 বছৰ জেল হ'ব পাৰে।
দেউতাৰ যি সঞ্চয় আছিল সেইখিনি জরিমানা পরিশোধ করাত খরচ হৈছিল। হঠাৎ আমাৰ ওপৰত পৰি গল দুখৰ পাহাৰ। কিছুদিন পাৰ হৈ গল, ঘৰখনত এক অদ্ভুত নিস্তব্ধতা। মা আৰু দেউতাই তেওঁলোকৰ খাদ্যও সুখেৰে খোৱা নাছিল। মা দেউতাই কোৱা কথাবোৰ শুনিলোঁ। মায়ে দেউতাক কৈছিল যে আমাৰ ল'ৰা এটা হ'লে এই কঠিন সময়ত টকা উপাৰ্জনৰ কিবা এটা উপায় উলিয়ালেহেঁতেন আৰু আমাক সহায় কৰিলেহেঁতেন, এই সমস্যাৰ পৰা উলিয়াই আনিলেহেঁতেন। কিন্তু ঈশ্বৰে আমাক মাত্ৰ এটা সন্তান দিলে আৰু সেইটো এজনী কন্যা। মায়ে অনুভৱ কৰিছিল যে আমাৰ ছোৱালীজনীয়ে সোনকালে একো কৰিব নোৱাৰে। মাৰ কথা শুনি মই অনুভৱ কৰিলোঁ যে মোৰ মা দেউতাৰ মতে মোৰ কোনো কাম নাই। নিজকে বহুত হিয়ক জ্ঞান কৰিলোঁ। দেউতাৰ উপাৰ্জন ভাল আছিল, গতিকে কাম কৰাৰ প্ৰয়োজন অনুভৱ কৰা নাছিলোঁ। সেই নিশা মাৰ কথা শুনি মই মোৰ ৰুমলৈ গ'লোঁ। দুচকুৰে চকুলো ওলাই আহিল। মাৰ কথাত মা দেউতাৰ কাৰণে একো কৰিব পৰা নাই যেন অনুভৱ হ'ল। হঠাৎ মোৰ মোবাইলত অমৰ ছাৰৰ ফোন আহিল। মই ফোনটো তুলি লৈ কাইলৈ নিজেই স্বপ্না সেৱালৈ আহিম বুলি ক'লোঁ। পিছদিনা স্বপ্না সেৱা সংস্থা পালোঁগৈ। তালৈ গৈ ৰীণাক লগ পালোঁ। ৰীণাই তাইৰ এগৰাকী বান্ধৱীক সংগঠনটোত যোগদান কৰিবলৈ লৈ আহিছিল। তাইৰ জীৱনশৈলী সলনি হোৱা দেখি তাইৰ বান্ধৱীয়ে অনুপ্ৰাণিত হৈছিল। স্বপ্না সেৱাত কাম কৰাৰ পিছত ৰীণাৰ আৰ্থিক অৱস্থা বহুত ভাল হৈ গৈছিল। তাই মোক কৈছিল যে এতিয়া তাই নিজৰ ঘৰ কিনিবলৈ ওলাইছে। সেই সময়ত মই স্বপ্না সেৱালৈ আহিছিলোঁ সমাজকৰ্মী হিচাপে নহয়, টকা উপাৰ্জনৰ আশাত। মই অমৰ ছাৰৰ কেবিনলৈ গ'লোঁ। মোক দেখি অমৰ ছাৰে মোৰ ওচৰত ক্ষমা খুজিবলৈ ধৰিলে। মই ক'লোঁ, আপুনি মোৰ ওচৰত ক্ষমা বিচৰাৰ প্ৰয়োজন নাই, তাত কি হৈছিল মই পাহৰি গৈছোঁ। আপুনি কওকচোন, ৰীণা আৰু আন ছোৱালীবোৰে ইয়াৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰে? আজি মই টকা উপাৰ্জনৰ আশাত ইয়ালৈ আহিছোঁ। অমৰ ছাৰে লাহেকৈ হাঁহি এটা মাৰি মোৰ মুখত হাত ধুই ক'লে, মীৰা চিন্তা নকৰিবা, তুমি ইমানেই ধুনীয়া যে তুমি বেছি কষ্ট কৰাৰ প্ৰয়োজন নহ'ব। অহা 15 দিনত মই তোমাৰ জীৱনটো সলনি কৰিম। সেইদিনা সন্ধিয়া অমৰ ছাৰে মোক আগতে লৈ যোৱা হোটেলখনলৈ লৈ গ'ল। তাত উপস্থিত হোৱাৰ লগে লগে মোৰ লগত অশ্লীল কথা ক'বলৈ আৰম্ভ কৰিলে। তেওঁ কয়, এইটো তোমাৰ প্ৰশিক্ষণৰ প্ৰথম পৰ্যায়, যদি মোক আপ্লুত কৰিব পাৰা তেন্তে তুমি ধনী হ'বা, যদি মই তোমাৰ ওপৰত আপ্লুত হওঁ তেন্তে তোমাৰ এটা ভাল চাকৰি হ'ব, তুমি বহুত উপাৰ্জন কৰিবলৈ সক্ষম হ'বা। মই ওপৰৰ পৰা তললৈ অমৰ ছাৰৰ ফালে চালোঁ। তেওঁৰ বয়স 40 বছৰ আৰু মোতকৈ প্ৰায় 15-18 বছৰৰ ডাঙৰ আছিল। মই ক'লোঁ, ছাৰ আপোনাৰ মোৰ বয়সৰ ছোৱালী নিশ্চয় আছে আৰু আপুনি মোৰ লগত এনেকৈ কথা পাতিছে? অমৰ ছাৰে উত্তৰ দিলে, মীৰা তুমি নিজেই সিদ্ধান্ত ল'বা, তুমি টকা উপাৰ্জন কৰিব বিচাৰা নে ভাষণ দিব বিচাৰা, মোৰ বয়স বহুগুণে বৃদ্ধি কৰাৰ প্ৰয়োজন নাই। মই কোৱা কথাখিনি যদি বুজিছা তেন্তে ইয়াতেই থাকা, নহ'লে যাব পাৰা। মোৰ বাধ্যতা কথা ইতিমধ্যে অমৰ ছাৰক কৈছিলোঁ। মই ক'লোঁ, আপুনি মোক এনেকৈয়ে যাবলৈ নিদিব, মোৰ পৰা আপুনি কি আশা কৰিছে সেয়াও বুজি পাইছোঁ, কিন্তু এই মুহূৰ্তত মই সেইবোৰৰ বাবে সাজু হোৱা নাই, কিন্তু আজি নহ'লে কাইলৈ সেই সম্পৰ্ক আমাৰ মাজত নিশ্চয় গঢ় লৈ উঠিব। কিন্তু মনটোৱে মান্তি নোহোৱালৈকে আমি কথা পাতি কিছুদিন একেলগে সময় কটাব পাৰিম। মই কোৱা কথাখিনিত অমৰে ঠিকেই অনুভৱ কৰিলে। তেওঁ ক'লে, মীৰা মই লগ পোৱা সকলো ছোৱালীতকৈ তুমি বহুত বেলেগ, তোমাৰ সৌন্দৰ্য আৰু বুদ্ধিমত্তা অনন্য, ইচ্ছা কৰিলে মই তোমাক বিয়া কৰাবলৈ সাজু, কিন্তু মই স্পষ্টকৈ কওঁ যে তুমি মোৰ দ্বিতীয় পত্নী হ'বা। সেই মানুহজনক বিয়া কৰাবলৈ মোৰ একেবাৰে ইচ্ছা নাছিল। সেই সময়ত মোৰ মনত কেৱল মাৰ কথাবোৰহে দৌৰি আছিল। মাৰ মনত এটা ভুল ধাৰণা আছিল যে মই ছোৱালী, গতিকে মই একো কৰিব পৰা নাছিলোঁ। তেওঁৰ কথাই মোৰ আত্মসন্মানত পোনপটীয়াকৈ আঘাত দিলে। চকুৰ সন্মুখত কেৱল টকাহে উপঙি আছিল। এই টকাৰ বাবেই মই সেই বুঢ়াজনৰ লগত হোটেলৰ কোঠাত বহি আছিলোঁ। সেই মানুহজনে কেতিয়াবা মোৰ চুলিত আদৰ কৰি আছিল আৰু কেতিয়াবা মোৰ বহুত ওচৰলৈ আহিছিল। মই তেওঁক মোৰ সীমা অতিক্ৰম কৰিবলৈ নিদিলোঁ। প্ৰায় 3 ঘণ্টামান হোটেলৰ কোঠাত অমৰৰ লগত বহি থাকিলোঁ। 3 ঘণ্টা ধৰি মোৰ লগত প্ৰেমৰ কথা কৈ আছিল। মই তেওঁৰ কথাত একমত হৈ আছিলোঁ, কাৰণ তেওঁ কোৱা কথাবোৰত মোৰ একেবাৰেই আগ্ৰহ নাছিল। সেইদিনা মোৰ আগত প্ৰকাশ কৰা মৰমৰ কথাবোৰৰ বাবেই তেওঁ নিজেই মোক টকা দিছিল।
কোনো কাম নকৰাকৈয়ে মোৰ হাতত 8,000 টকা আছিল। ঘৰ পোৱাৰ লগে লগে সেই 8,000 টকা নিৰাপদে মোৰ আলমাৰিত ৰাখিলোঁ। মই সিদ্ধান্ত লৈছিলোঁ যে ভাল পৰিমাণৰ টকা জমা কৰি মাৰ হাতত গঠাই দিম। পিছদিনাও কামৰ অজুহাতত স্বপ্না সেৱালৈ গ'লোঁ। তাত উপস্থিত হোৱাৰ লগে লগে অমৰে মোক চিনেমা চাবলৈ লগত লৈ গ'ল। কেৱল এয়াই নহয়, তেওঁ মোক গোটেই দিনটো তেওঁৰ লগত ঘূৰাই ফুৰাইছিল। অলপ সময়ৰ ভিতৰতে 10 দিন পাৰ হৈ গ'ল। অমৰে মোক কেতিয়াবা 8,000 আৰু কেতিয়াবা 13,000 টকা দিছিল। যোৱা 10 দিনত মই অমৰৰ লগত বহুত ঘনিষ্ঠ হৈ পৰিছিলোঁ। এবাৰ তেওঁক এটা প্ৰশ্ন সুধিছিলোঁ, অমৰ, এতিয়া আমাৰ যি সম্পৰ্ক আছে, ৰীণাৰ দৰে ছোৱালীবোৰেও একেধৰণৰ কাম কৰি টকা উপাৰ্জন কৰে নেকি? অমৰে মোক সেই কথাৰ উত্তৰ নিদিলে, সি মাত্ৰ হাঁহি এটা মাৰিলে। সেইদিনা অমৰে মোক হোটেললৈ লৈ গ'ল। ৰুমত সোমোৱাৰ লগে লগে অমৰে মোক চুবলৈ ধৰিলে। মই ক'লোঁ, এতিয়াও মোৰ মনটো সাজু হোৱা নাই। কিন্তু অমৰে মোৰ কথা শুনিবলৈ সাজু নাছিল। তেওঁ ক'লে, মীৰা, বহুত হ'ল, তোমাৰ লগত আড্ডা মাৰা মোৰ ইচ্ছা পূৰণ কৰিলোঁ। এতিয়া মোক বেছি জোকাব নালাগে, মই তোমাক যিমান বিচাৰা সিমান টকা দিম। অমৰে মোক নিৰ্দিষ্ট পৰিমাণ এটা ক'লে, 15 লাখ। সেই পৰিমাণৰ কথা শুনি খন্তেক সময়ৰ বাবে মই তেওঁৰ লগত সময় কটাবলৈ সাজু হ'লোঁ। যেতিয়া তেওঁ মোৰ অতি ওচৰলৈ আহিল, হঠাতে সকলো মোৰ বাবে ঘৃণনীয় যেন লাগিল। সেই সময়ত মোৰ মনত সেই নিৰ্দিষ্ট পৰিমাণ নাছিল। দেউতাৰ শিক্ষাৰ কথা মনত পৰিল। দেউতাই মোক সৰুৰে পৰাই সেই কথা শিকাইছিল, নিজৰ সততা কেতিয়াও ত্যাগ কৰিব নালাগে আৰু টকাৰ স্বাৰ্থত নিজৰ সন্মান হেৰুৱাই পেলাব নালাগে। দেউতাৰ কথা মনত পৰাৰ লগে লগে মই অমৰক মোৰ পৰা আঁতৰাই ঠেলি দিলোঁ। মোৰ পৰা আঁতৰি যাবলৈ সি সাজু নাছিল। মোৰ ইচ্ছাৰ বিৰুদ্ধে জোৰ জবৰদস্তি কৰিবলৈ চেষ্টা কৰিবলৈ ধৰিলে। মই অমৰৰ পৰা মুক্তি পাব লাগে, সেয়ে নাইনাক ফোন কৰিলোঁ। নাইনা মোৰ বান্ধৱী আছিল, যি এগৰাকী সাংবাদিক আছিল। অমৰে মোক অনা হোটেলখনৰ একেটা অঞ্চলতে নাইনা প্ৰায়ে থাকিছিল। সেই হোটেলখনত কিছু অবৈধ কাৰ্যকলাপ সংঘটিত হোৱাত সন্দেহ কৰে তাই। মই তাইক ফোন কৰাৰ লগে লগে অলপ সময়ৰ ভিতৰতে তাই তালৈ আহিল। তাই আহিয়েই সাংবাদিকতা আৰম্ভ কৰি টিভিত বাতৰি লাইভ দেখুৱাবলৈ আৰম্ভ কৰিলে। সেই অমৰৰ লগত মোকো টিভিত দেখা গ'ল। অমৰে স্বপ্না সেৱা সংস্থাৰ আঁৰত অবৈধ ব্যৱসায় কৰিছিল। কিছুমান ছোৱালীয়ে সেই কামটো স্বইচ্ছাই কৰি আছিল, আনহাতে কিছুমানে কৰিবলৈ বাধ্য হৈছিল। অমৰৰ সকলো অবৈধ কাম ওলাই আহিছিল। যোৱা কেইদিনমানত মই অমৰৰ সকলো কথাই বুজি পাইছিলোঁ। সেই ঘৃণনীয় মানুহজনৰ সত্যতা মই সকলোৰে আগত প্ৰকাশ কৰিছিলোঁ। হয়তো সেই সময়ত মোৰ মা দেউতাও মোক বাতৰিৰ লাইভত দেখিলে। অলপ সময়ৰ ভিতৰতে মা দেউতাও তাত উপস্থিত হ'ল। দেউতাই মোৰ বাবে বৰ গৌৰৱ কৰিছিল। তেওঁ ক'লে, আজি মোৰ ছোৱালীয়ে মোক গৌৰৱৰে বুকু ফুলাই তুলিছে, মুকলি কেমেৰাৰ সন্মুখত প্ৰতাৰক মানুহৰ সঁচা কথা কৈছে। মই ক'লোঁ, দেউতা, তুমি মোৰ সফলতাত সুখী, কিন্তু মা সুখী নহয়, কাৰণ মায়ে এতিয়াও অনুশোচনা কৰে যে মোৰ ছোৱালীৰ পৰিৱৰ্তে কিয় ল'ৰা সন্তান জন্ম নহ'ল। দেউতাই উত্তৰ দিলে, মোৰ ছোৱালীয়ে যি সাহস দেখুৱাইছে, চাগে ল'ৰা এটাইও কৰিব নোৱাৰিলেহেঁতেন। মোৰ ছোৱালীজনী মোৰ বাবে মোৰ ল'ৰাৰ দৰেই। মায়েও মোক লৈ গৌৰৱ কৰিছিল। মাৰ মৰমৰ লগতে দেউতাৰ মূল্যবোধো মোৰ মনত সোমাই পৰিছিল। টকাৰ বাবে নিজৰ সন্মান হেৰুৱাই পেলোৱাটো মোৰ দেউতাৰ শিক্ষা নাছিল। টকাৰ আগত মই মা দেউতাৰ আত্মসন্মানক সৰ্বোচ্চ স্থানত ৰাখিছিলোঁ আৰু সেইবাবেই সমগ্ৰ চহৰখনতেই মোৰ বাবে হাত চাপৰি বজাইছিল। নিৰ্দেশনা, বন্ধু বান্ধৱীসকল, টকা উপাৰ্জনৰ পথত কেতিয়াও ভুল আৰু অনৈতিক পদ্ধতিৰ আশ্ৰয় লোৱা উচিত নহয়। টকাৰ পিছত দৌৰি থাকোঁতে আমি আমাৰ মূল্যবোধ আৰু নীতি পাহৰি যোৱা উচিত নহয়। সঠিক পদ্ধতিৰে উপাৰ্জন কৰা ধনে আমাক সমাজত সন্মান কঢ়িয়াই আনে আৰু আত্মসন্তুষ্টি প্ৰদান কৰে। ইয়াৰ বিপৰীতে বেয়াকৈ পোৱা ধনে মাত্ৰ খন্তেকৰ সুখহে আনে, আনহাতে ই আমাৰ জীৱনটো নষ্ট কৰিব পাৰে। জীৱনত স্থায়ী সফলতা আৰু সন্মান লাভ কৰিবলৈ হ'লে সততা আৰু নৈতিকতাৰ অনুসৰণ কৰিবই লাগিব। বন্ধু বান্ধৱীসকল, কাহিনীটো শুনি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।